যোৰহাট আৰক্ষীৰ পেট্ৰলিঙত নতুনকৈ সংযোজন হ'ল ঘোঁৰা পেট্ৰলিং। যোৰহাট আৰক্ষীৰ পেট্ৰলিঙত নতুনকৈ সংযোজন হোৱা ঘোঁৰাৰ পেট্ৰলিং আজি মৰিয়নী নগৰত। আজিৰে পৰা মৰিয়নীত আৰম্ভ হ'ল ঘোঁৰাত উঠি নগৰখন পেট্ৰলিং। ইয়াৰ পূৰ্বে যোৰহাট আৰক্ষীয়ে চাইকেল, বাইক আৰু গাড়ী লৈ পেট্ৰলিং কৰিছিল। আজি মৰিয়নী নগৰত দেৰগাঁৱৰ আৰক্ষী প্ৰশিক্ষণ মহাবিদ্যালয়ৰ পৰা অনা চাৰিটা ঘোঁৰাৰে চহৰখনত পেট্ৰলিং কৰা দেখা যায়। মৰিয়নী আৰক্ষীৰ আশা এনে পেট্ৰলিঙৰ যোগে সফল জনসাধাৰণৰ মাজলৈ সোমাই যোৱা ক্ষেত্ৰত বিশেষ সফলতা লাভ কৰিব অসম আৰক্ষীয়ে। উল্লেখ্য যে অতীতত আৰক্ষীয়ে ঘোঁৰালৈ পেট্ৰলিং কৰিছিল। চলি থাকিব এনেকুৱা খাটাং নহয় মানে থাকিব। এইবোৰ প্ৰশিক্ষণ কেন্দ্ৰ আপোনাৰ দেৰগাঁৱৰ পৰা আহা হয়। কেনেকুৱা নাই নাই আছে তেনেকুৱা নহয়, আমাৰ ধৰক এই চিটিটো অলৰেডি চলি থাকোঁ কৰিয়ে থাকোঁ। এই জেগাটোতো নাছিলে, ইয়াততো আমাৰ শিক্ষা প্ৰশিক্ষণৰ কাৰণেহে মানে ৰখা হৈছিলে, কিন্তু এতিয়াতো অলৰেডি চবৰে লাগু হৈ গ'ল, এইটোতো চলিয়ে থাকিব। সেইটো মানে লাগু চলি থাকিব, সেইটো কাৰণে কোনো টেনশ্যন নাই। ঘোঁৰাটো দেৰগাঁৱলৈ লৈ যাব লাগিব, দেৰগাঁৱৰ পৰা অনা নিয়া কৰি থাকিব লাগিব। মৰিয়নীৰ পৰা ৰাজীৱ কৰ্মকাৰৰ প্ৰতিবেদন, জি নিউজ।